দিয়াৰ চেষ্টা কৰিছোঁ। আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত হঠাৎ আকৌ বৃদ্ধি পাইছে যুদ্ধৰ বিভীষিকা। এইবাৰ পেলেষ্টাইনক সহায় কৰিবৰ বাবে আগবাঢ়ি আহিছে তুৰ্কী, আৰু তুৰ্কীয়ে পেলেষ্টাইনক সহায় কৰিবৰ বাবে ইজৰাইল পৰ্যন্ত প্ৰৱেশ কৰাৰ বাবে সাজু হোৱাৰ কথা তুৰ্কীৰ ৰাষ্ট্ৰপতিগৰাকীয়ে উল্লেখ কৰিছে। কেৱল ইমানেই নহয়, আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত এতিয়া সমগ্ৰ যুদ্ধখনতেই তুৰ্কী ইনভল্ভ হোৱা সোমাই পৰা দেখা পোৱা গৈছে। অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ জনোৱাৰ চেষ্টা কৰিছোঁ। পেলেষ্টাইনক সহায়ৰ বাবে এইবাৰ ইজৰাইলক ধমক তুৰস্কৰ তুৰ্কীৰ। পেলেষ্টাইনৰ বাবে ইজৰাইলত প্ৰৱেশ কৰিবলৈ সাজু হৈছে তুৰ্কী। তুৰ্কীৰ ৰাষ্ট্ৰপতি টাইপা এৰডোগানৰ ধমক ইজৰাইলক, আৰু গাজাত ইজৰাইলৰ নৰসংহাৰক লৈ খৰ্গহস্ত তুৰ্কীৰ ৰাষ্ট্ৰপতি। এটা অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিছোঁ। ইজৰাইল গাজাৰ যুদ্ধত হস্তক্ষেপৰ হুংকাৰ তুৰ্কীৰ ৰাষ্ট্ৰপতিৰ। পেলেষ্টাইনক সহায় কৰিবলৈ যিকোনো পৰ্যায়লৈ যাবলৈ সাজু আছে তুৰ্কী। ইজৰাইলত সোমাই পেলেষ্টাইনক ৰক্ষা কৰাৰো যুঁজা কৰিছে তুৰ্কীয়ে। আৰু ইয়াৰ পূৰ্বে লিবিয়ালৈ সৈন্য প্ৰেৰণ কৰিছিল তুৰ্কীয়ে। সমগ্ৰ যুদ্ধৰ প্ৰেক্ষাপততেই তুৰ্কী ইনভল্ভ হৈছে। লিবিয়াৰ দৰেই এইবাৰ ইজৰাইলত সোমাই সংঘাৰ চলোৱাৰ হুংকাৰ দিছে তুৰ্কীৰ ৰাষ্ট্ৰপতিয়ে। পুনৰবাৰ উল্লেখ কৰিছোঁ, পেলেষ্টাইনৰ সহায়ৰ বাবে এইবাৰ ইজৰাইলক ধমক দিছে তুৰ্কীয়ে। কেইখনমান বিশেষ ফটোগ্ৰাফ এই মুহূৰ্তত আমি দেখুৱাৰ চেষ্টা কৰিছোঁ। পেলেষ্টাইনৰ সহায়ৰ বাবে এইবাৰ ইজৰাইলক ধমক দিছে তুৰ্কীয়ে, আৰু পেলেষ্টাইনক সহায় কৰিবৰ বাবে ইজৰাইলত প্ৰৱেশ কৰিবলৈও সাজু হৈ আছে তুৰ্কী। শেহতীয়া খবৰ এই মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিছোঁ। আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত হঠাৎ যুদ্ধৰ বিভীষিকা বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। যিকোনো মুহূৰ্ততে পুনৰ বৃহৎ যুদ্ধ সংঘটিত হ'ব পাৰে। অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ জনোৱাৰ চেষ্টা কৰিছোঁ। পেলেষ্টাইনৰ বাবে এইবাৰ ইজৰাইলত সোমাবলৈ সাজু হৈছে ইছলামিক দেশ তুৰ্কী। ইজৰাইলৰ সীমা অতিক্ৰম কৰি সামৰিক অভিযান চলোৱাৰ হুংকাৰ প্ৰদান কৰিছে তুৰ্কীৰ ৰাষ্ট্ৰপতিয়ে। ইজৰাইলক মুকলিকৈ প্ৰত্যাহ্বান জনাইছে ৰাষ্ট্ৰপতি টাইপা এৰডোগানে। খবৰ এই মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিছোঁ। আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত পুনৰবাৰ যুদ্ধৰ বিভীষিকা বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। পেলেষ্টাইনক সহায় কৰিবৰ বাবে এতিয়া ইজৰাইলত সোমাই পৰিবৰ বাবে সাজু হৈছে ইছলামিক দেশ তুৰ্কী। আৰু ইজৰাইলৰ সীমা অতিক্ৰম কৰি সামৰিক অভিযান চলোৱাৰ হুংকাৰ প্ৰদান কৰিছে তুৰ্কীৰ ৰাষ্ট্ৰপতিয়ে। তুৰ্কীৰ ৰাষ্ট্ৰপতিয়ে সমগ্ৰ বিষয়টোত শেহতীয়াকৈ ইনভল্ভ হৈ পৰা পৰিলক্ষিত হৈছে। ইয়াৰ পূৰ্বেও লিবিয়ালৈ সৈন্য প্ৰেৰণ কৰিছিল তুৰ্কীয়ে। তুৰস্কৰ ৰাষ্ট্ৰপতি, তুৰ্কীৰ ৰাষ্ট্ৰপতি টাইপা এৰডোগানৰ ধমক ইজৰাইলক। ইজৰাইলক এক প্ৰকাৰ মুকলিকৈ ধমক দিয়া পৰিলক্ষিত হৈছে গাজাত নৰসংহাৰ নচলাবৰ বাবে তুৰ্কীয়ে ইজৰাইলক সকীয়াই দিছে। ইজৰাইলে যি নৰসংহাৰ চলাইছিল, সেই নৰসংহাৰক লৈ ক্ষুণ্ণ হৈ পৰিছে তুৰ্কী। আৰু তুৰ্কীয়ে সমগ্ৰ যুদ্ধখনতেই শেহতীয়াভাৱে ইনভল্ভ হোৱা পৰিলক্ষিত হৈছে। ইজৰাইলক ধমক দিছে তুৰ্কীয়ে। তুৰ্কীৰ তৰফৰ পৰা কোৱা হৈছে, তুৰ্কীৰ ৰাষ্ট্ৰপতিগৰাকীয়ে উল্লেখ কৰিছে, গাজাত নৰসংহাৰ বন্ধ কৰক, নহ'লে আমিও প্ৰত্যুত্তৰ দিবৰ বাবে সাজু হৈ যাম।